Jangan masuk ya. Kau. Ayo dulu kon. Women empowerment, education related jehetu amar itiya notun education policy kon implement koribo kon keneke implement korile hokolor babe subidha hobo hebur loya akbaribo na ei porikha tu mane uttirno hobo karone jothesto kini kosto boli mane bibhinno dhoronor eta dhana ase ei sompokot mane uthi ha notun samok tumi ki koba কষ্ট তো কৰিব লাগিব কষ্ট কৰিলে যেতিয়া ভাল ফল পায় আৰু তোকে কম যে নিজৰ ওপৰত কনফিডেন্ট হ'ব লাগে নিজৰ ওপৰত বিশ্বাস থাকিব লাগে যে মই কৰিব পাৰিম আৰু আগুৱাই যাব লাগে কষ্ট কৰি যাব লাগে তুমি পৰীক্ষাটোত অৱতীৰ্ণ হ'ব কাৰণে কেনে ধৰণৰ পঢ়িছিলা মই ফার্স্ট প্রিলিমসৰ কাৰণে কোচিং কৰিছিলোঁ কিন্তু মেইনছৰ বাবে মই নিজে প্ৰিপেয়াৰ কৰিছিলোঁ ৰুমতে আনসার রাইটিং কৰোঁ নিজে প্ৰেক্টিছ কৰোঁ কিতাবা 8 আৱৰ্স পঢ়োঁ কিতাবা 10 আৱৰ্স পঢ়োঁ কিতাবা 2 আৱৰ্স পঢ়োঁ আৰু বাইৰৰ বাবেও নিজে প্ৰিপেয়াৰ কৰিছিলোঁ কোচিং ক'ত লৈছিলে কোচিং মই পঠাকুৰ আয়েছ কৰিছিলোঁ ফৰ ফিল্মছ আপোনাৰ কাম কাটো বিচাৰিব আপোনাকে আখা পকা মইও যেতিয়া মইও এখন সমাজত থাকোঁ আৰু তাই ভাবিছোঁ আহিবলগীয়া দিনবিলাকত ভৱিষ্যতৰ যিবিলাক প্ৰজন্ম আহিব বা যিবিলাক প্ৰজন্ম বৰ্তমান আগবাঢ়ি গৈছে তেওঁলোকক যাতে আগুৱাই নিয়াৰ ক্ষেত্ৰত তেওঁ এটা এৱাৰনেছ কৰে আৰু তেওঁ যি দায়িত্ব পায় সেই দায়িত্ব যাতে সুখ্যাতিৰে পালন কৰি সমাজখনত লৈ গৈ জনসাধাৰণৰ ক্ষেত্ৰত যদি লৈ গৈ এটা ডেভেলপমেণ্ট প্ৰক্ৰিয়া তৈয়াৰ কৰিব পাৰে নিশ্চয় আমি সুখী হ'ম আৰু আশা ৰাখিছোঁ তাইও নিজৰ কৰ্মসূচীখিনি যেতিয়া দায়িত্ব ল'ব তেতিয়া আশা ৰাখিছোঁ তাই সুকলমে একো নিয়াৰিকৈ সমাজখনত প্ৰতিষ্ঠা কৰক যাতে কোনো দুৰ্নীতি নকৰে কাম কৰি যায় তাৰ বাবে বিশেষভাৱে প্ৰাৰ্থনা জনাইছোঁ আৰু নতুন কামৰ সময়ত আজি আপোনাৰ ছোৱালীয়ে যিটো গৌৰৱ কৰি আনিছে সেই সম্পৰ্কত আপোনাৰ আজি কেনেকুৱা ধৰণৰ অনুভৱ আজি আৰু কেনেকুৱা অনুভৱ মানে তাৰ ভাষাই নাই মানে ক'বলৈ বহুত সুখী আজি তাই মোৰ আশা মানে পূৰণ হ'ল আমিও যি আশা কৰিছিলোঁ সেই মানে আমাৰ পূৰ্ণ হ'ল সেইকাৰণে বহুত ভাল লাগিছে আজি ছোৱালীৰ কাৰণে আপুনি কেনেকুৱা ধৰণৰ কষ্ট কৰিছিলে ছোৱালীৰ কাৰণেতো প্ৰথমৰ পৰা কষ্ট কৰিছিলোঁ কিন্তু তাই মানে গুৱাহাটীলৈ যোৱাৰ পাছৰ পৰা মানে তাই নিজে কষ্ট কৰিবলগীয়া হ'ল তাই লগত যাব নোৱাৰিলোঁ মই মোৰ নিজৰো মানে তেনেকৈ তাই সৰুৰ পৰাতো যিখিনি কষ্ট কৰিবলগীয়া সেইখিনি বাকীখিনি তাই নিজৰে সফল তাই আপুনি ক'ত চাকৰি কৰে মই স্কুলত পঢ়োঁ কোন স্কুল মই শাস্ত্ৰী জি এল পি স্কুল বহুত মাজ